প্ৰতিশ্ৰুতিৰ নীলাম বজাৰত গড় উঠিছে আসনি সৰাদামত নিজকে নীলাম কৰিছে কংগ্ৰেছে তাকে শুনি বিজেপিও কৈছে তৌবা তৌবা আমি ন লক্ষ্মী নামেৰে প্ৰত্যেক গৰাকী মহিলাৰ একাউণ্টত আমি 25 টকা কৈ মাহে দি থাকিম আৰু অসমত আমি যিদিনাখন চৰকাৰ গঠন কৰিম আমি অসমৰ প্ৰত্যেকটো পৰিয়ালত 500 টকা চিলিণ্ডাৰ দিম এতিয়া প্ৰতিশ্ৰুতিৰ এই বজাৰখনত এনেকৈয়ে কংগ্ৰেছে চৰাদাম ধাৰ্য কৰিছে আসনিৰ সরকার আহিলে কংগ্রেসে হেনু রন্ধন গ্যাসের সিলিন্ডার দিব 500 টাকা আমি অসমের প্রত্যেকটো পরিয়ালত 500 টাকা সিলিন্ডার দিই অরুণোদয় ঠাইত ন লক্ষ্মী আসনিরে দিব 25 কই টাকা প্রত্যেক গরাকি মহিলার একাউন্টত আমি 25 টাকা কই মাহে দি থাকি কংগ্রেসের এই প্রতিশ্রুতি শুনি লগে লগে আক্রমণাত্মক হৈ পৰিল বিজেপি মন্ত্রী জয়ন্ত মল্ল বৰুৱা ৰূপজ্যোতি কুৰ্মীয়ে আক্রমণের লক্ষ্যরেই কলে ললিপপ নকুলদানা যিয়েই নিদিয়ক কংগ্রেসে একো লাভ নাই সরকার নহা দলে বতাহতে কব পারে বহু কথা দিব পারে মিছা প্রতিশ্রুতি যিসকল মানুহে জানে যে তেওঁলোকৰ সরকার কোনো দিনে নাহে যি মন যায় তাকে কৰিব পাৰিব যে অসমৰ প্রতি মানুহক 5 লাখ 5 লাখ টকা দি দিম এনেকৈ কৈ দিব পাৰে কি ডাঙৰ কথা নিজিকে যেতিয়া তেওঁলোকে কোৱাত কি আহে যায় এতিয়া মোৰ কথাটো হ'ল যে তেওঁলোক নিজিকা মানুহে যি টি ক'ব পাৰিব আমি যিহেতু জিকিম আমি চৰকাৰ বনাম গতিকে আমি হিচাপ কৰি কথা কওঁ কংগ্ৰেছে যিমানে এতিয়া ললিপপ নিদিয়ক যিমানে কি বুলি কয় নকুলদানা বুন্দিয়া ভজিয়া চিংৰা জেলেপি দিম বুলি নকওক এই 500 টকা চিলিণ্ডাৰ কৰিম বুলি নকওক ৰাইজে তেওঁলোকক বিশ্বাস নকৰে আৰু তেওঁলোকে বহুত সময় পাইছিলে চৰকাৰ চলোৱা আৰু তেওঁলোকৰ কথা বিশ্বাস নকৰে একে সময়তে মন্ত্রী রঞ্জিত দাসেও কলে সরকার নাহে বলে জানিয়েই প্রতিশ্রুতির ফুলজারি মারিছে কংগ্রেসে দেশের জনতায় কংগ্রেসক নলয় বিশ্বাসত অরুণোদয় 25 কৰিব মানে অরুণোদয় বন্ধহে কৰিব তেওঁলোকে মোকো কংগ্রেসে বহু মানুহে কৈছে যে আমি তো 200 ইউনিট আমি যদি ইলেকট্রিসিটি ফ্রি দিম বুলি কৈছে কংগ্রেসে কংগ্রেসে কৈছে কি যে 200 ইউনিট ইলেকট্রিসিটি ফ্রি দিম বুলি কৈছে 200 ইউনিট ফ্রি দিব লাগিলে অরুণোদয় বন্ধ কৰিব লাগিব গতিকে মোকো বহু কংগ্রেসে মানুহ সেইটোহে কৈছে আগন্তুক দিনত কংগ্ৰেছটো অহাটো প্ৰশ্ন নাহে কাৰণ কিয় অসমত যেতিয়া মানুহৰ হৃদয়ত যেতিয়ালৈ ভাৰতীয় স্বাভিমান আৰু অসমীয়া স্বাভিমান বৰ্তি থাকিব তেতিয়ালৈ ভাৰতীয় জনতা পাৰ্টি আৰু মিত্ৰজোঁটৰ চৰকাৰ হ'ব ইফালে কংগ্ৰেছৰ প্ৰতিশ্ৰুতিৰ নীলাম বজাৰত দিয়াই প্ৰতিশ্ৰুতিক বিগত 2016 চনৰ পূৰ্বৰ 67 বছৰেৰে তুলনা ৰাইজে নিজেই কৰি নিজৰ সিদ্ধান্ত ল'ব বুলি মন্তব্য মন্ত্ৰী পৰিমল শুক্লবৈদ্যৰ এতিয়া ইলেকশ্যন আহিলে কিছুমান কথা তেওঁলোকে ক'ব তেওঁলোকৰ জীৱনত বহুত ইলেকশ্যন তেওঁলোকে লড়িলে খেলিলে দেখিলে চৰকাৰ চলালে তাৰ পাছতে আমি কি পালোঁ ৰাইজে আজিৰ দিনত ৰাইজ যদি ভাবে কংগ্ৰেছ দলে যে ৰাইজ একেবাৰে নবুজে এনেকুৱা নহয় আজিৰ দিনত শিক্ষাৰ মানদণ্ড বহুত উন্নত হৈছে ৰাইজ শিক্ষিত হৈছে ৰাজনীতি বুজিবলগীয়া হৈছে আজিৰ দিনত ছ'চিয়েল মিডিয়াৰ জৰিয়তে কোনে ক'ত গৈছে কি খাইছে কেনেকুৱা চলিছে গোটেইখিনি কথা ৰাইজে গম পায় এতিয়া এতিয়া এই 47ৰ পৰা 16ৰ আগলৈকে যদি এটা বিশ্লেষণ অসমৰ কৰে আজি আমি কাৰ্বি আংলং থিয় হৈ কথা কৈছোঁ কাৰ্বি আংলঙত বিফ'ৰ 16 আফটাৰ 16 আপোনালোকে এটা পৰ্যবেক্ষণ কৰিলে এই কংগ্ৰেছৰ কথাখিনি ওলাই আহিব আৰু ওলাই আহিছে সমাজ ব্যৱস্থাত কংগ্ৰেছ বিজেপিৰ এই চুপতা চুপতিৰ মাজতে এটা কথা ঠিক যে কোনো এটা দলেও জাতি এটাক আত্মনিৰ্ভৰশীল হোৱাটো নিবিচাৰে কৰিব বিচাৰে আঁচনিৰে মাথো হিতাধিকাৰীৰ সৃষ্টি ব্যুৰো ৰিপৰ্ট ND24 আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।